কৰা নাই ইমান কৰা নাছিলোঁ, অলপ ভাল হ'ব ভাবিছিলোঁ, কিন্তু ইমান বেছি মানে ৰেংকত আহি যাম বুলি ভবা নাছিলোঁ। এতিয়াও অলপ অলপ বিশ্বাস হোৱা নাছিলে, প্ৰথমত এতিয়া অলপ অলপ বিশ্বাস হৈছে যে মই ছিক্সথ ৰেংকত পাইছোঁ পজিশ্যন বুলি। পঢ়া নাই, এইটোৱে কলেজৰ পৰা আহোঁ, তাৰপিছত অলপ দেৰি ঘৰত বহি ভণ্টিক পঢ়াই পেলাই তাৰপিছত মই ৰাতিকৈ অলপ পঢ়োঁ আৰু গধূলিকৈ দুঘণ্টা, ৰাতিকৈ দুঘণ্টা, বাছ ইমানেই। বেছি ইমান বেছি পঢ়া শুনা কৰা নাছিলোঁ। পাপাই বহুত কষ্ট কৰে সেইটো বুজি পাওঁ। গৰম দিনততো আগততো পাপাই চাইকেল দি মাৰিছে, তেতিয়া পাপাৰ তাৰপিছত লাহে লাহে গাড়ী ল'লে, গাড়ী লোন লৈ পেলাই গাড়ী ল'লে, তাৰপিছত গাড়ী দি চলালে। এতিয়া এইফালে ঘূৰি মলিবাসাই দিয়ে।